বন্ধ অবরোধক লৈ কঠোর উচ্চ ন্যায়ালয়। বন্ধ অবরোধক অসাংবিধানিক আখ্যা। অসম বন্ধৰ বিৰুদ্ধে গুৱাহাটী আৰক্ষী আয়ুক্তই দিব লাগিব এজাহাৰ। সঘনাই হোৱা বন্ধ অবরোধক লৈ কঠোৰ স্থিতি গ্ৰহণ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। বন্ধৰ নামত ৰেলপথ ৰাজপথ অবরোধ কাৰ্যসূচীক অবৈধ আখ্যা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। ৰোড ব্লকেড ৰাস্তা বন্ধ এইখিনি বন্ধ শ্ৰেণীত পৰে আৰু এইখিনি ইলিগেল হয় বুলি কৰ্তে কৈছে আৰু ইলিগেল কোৱাৰ লগে লগে কৰ্তে এইটো যিটো ডিষ্ট্ৰিক্টত বন্ধ দিয়া যাব এই ডিষ্ট্ৰিক্টৰ ছুপাৰিণ্টেণ্ডেণ্ট পুলিচ বা যদি গুৱাহাটী থাকে কমিশ্যনাৰ পুলিচ লগে লগে এজাৰ লছ কৰিব আৰু তাৰ ফল অফ একশ্যন ল'ব। উচ্চ ন্যায়ালয়ৰ স্পষ্ট নিৰ্দেশ খৰতকীয়া অনুসন্ধান কৰি বন্ধ দিয়া সংগঠনৰ বিৰুদ্ধে দিব লাগিব চাৰ্জশ্বীট। তদুপৰি বন্ধৰ সময়ছোৱাত হোৱা ক্ষতিপূৰণৰ ধন দিব লাগিব বন্ধ দিয়া সংগঠনৰ নেতাই। আৰু এই বন্ধছোৱা যদি কিবা নোকচান হয় যিটো সংগঠনে এইটো বন্ধ দিছে এই তাৰ মুৰব্বীসকলৰ পৰা এইখিনি জৰিমানা ৰিলাইজ কৰা যাব আৰু এটা কমিটি এটা বনাই দিছে, এটা ফাণ্ডো বনাইছে, সেই পইচাখিনি তাৰ ফাণ্ডত জমা হ'ব। বন্ধ ৰোধৰ বাবে উচ্চ ন্যায়ালয়ে গ্ৰহণ কৰা এই পদক্ষেপক আদৰণি জনাইছে বন্ধৰ বিৰোধিতাৰে আদালতত আবেদন জনোৱা দল সংগঠনে। গুৱাহাটী উচ্চ ন্যায়ালয়ে বন্ধৰ বিৰুদ্ধে যি ৰায়দান দিলে আমি তাক আদৰণি জনাইছোঁ। আচলতে আমি গুৱাহাটী উচ্চ ন্যায়ালয়ত আমাৰ দুটাকৈ PIL বন্ধ সন্দৰ্ভত চলি আছে আৰু বন্ধই আচলতে খাটি খোৱা লোকক ক্ষতিগ্ৰস্ত কৰে আৰু ই ৰাজহুৱা সা সম্পত্তি সকলো ধৰণৰ ক্ষতি হয়। গতিকে এনে পৰিপ্ৰেক্ষিততে আমি গুৱাহাটী উচ্চ ন্যায়ালয়ত কাৰ্বি আলং আৰু ডিমা হাছাওৰ বন্ধৰ বিৰুদ্ধে আমি PIL কৰিছিলোঁ। অৱশ্যে এই সন্দৰ্ভত মিশ্ৰিত প্ৰতিক্ৰিয়া সদৌসম ছাত্ৰ সন্থাৰ। সংবিধানৰ গন্ধিত থাকি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আৰু অহিংস পন্থাৰে আমাৰ ন্যায্যপ্ৰাপ্তিৰ কাৰণে আমাৰ অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে আমি সংগ্ৰাম আমি অব্যাহত ৰাখিম আৰু উচ্চতম ন্যায়ালয় এই সম্পৰ্কত বিভিন্ন সময়ত নিৰ্দেশনা দি আহিছে আৰু ভাৰতবৰ্ষৰ সংবিধান আৰু গণতান্ত্ৰিক ব্যৱস্থাত ন্যায়ালয়ৰ ভূমিকা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু আমি ন্যায়ালয়ৰ প্ৰতি শ্ৰদ্ধাশীল। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।